চেপন ৰাজহুৱা প্ৰেক্ষাগৃহত মাহমৰা ব্লক কংগ্ৰেছ আৰু মাহমৰা যুৱ কংগ্ৰেছ কমিটীৰ সাংগঠনিক সভা। মৰাণৰ সমীপৰ চেপন ৰাজহুৱা প্ৰেক্ষাগৃহত মাহমৰা ব্লক কংগ্ৰেছ কমিটীৰ নৱনিৰ্বাচিত সভাপতি আৰু মাহমৰা সমষ্টিৰ যুৱ কংগ্ৰেছ কমিটীৰ নৱনিযুক্ত সভাপতিৰ কাৰ্যভাৰ গ্ৰহণ আৰু সাংগঠনিক সভা অনুষ্ঠিত হয়। এই সভাত উপস্থিত থাকে অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী, অসম প্ৰদেশ কংগ্ৰেছ কমিটীৰ সাধাৰণ সম্পাদক সুৰুজ দিহিঙীয়াৰ লগতে কংগ্ৰেছৰ বহু নেতা কৰ্মী উপস্থিত থাকে।